এখানে আমার প্রধান সম্পাদক কোম্পানির যে ঘটনা আপনার বারো যে অধিবেশন করে আমার কোনো ঘটনা আছে আমাৰ আজি কিছুদিনৰ পৰা আমি এই প্ৰসংগত আলোচনা কৰি আছোঁ আৰু আমাৰ অসম সাহিত্যসভাৰ যি বাৰপূজীয়া অধিৱেশন এই বাৰপূজীয়া অধিৱেশনতো আমাৰ বি টি আৰৰ পৰা যোৱা প্ৰতিনিধিয়ে কিছু কথা উত্থাপন কৰিছিল আৰু সেইকাৰণে তেতিয়া মই অসম সাহিত্যসভাৰ প্ৰধান সম্পাদক হিচাপে মই এই কথাটোৰ মই নিজেই নেতৃত্ব লৈছিলোঁ যে আমি নিজে গৈ আমি বি টি আৰৰ মুখ্য প্ৰশাসক ডক্টৰ প্ৰমোদ বড়ো ডাঙৰীয়াৰ লগত আমি এই গোটেই কথাটো আমি পোনপটীয়াকৈ আলোচনা কৰিম আৰু আমাৰ এটা পৰম বিশ্বাস আছে যে প্ৰমোদ বড়ো ডাঙৰীয়া যিহেতু এটা মানে মূলৰ পৰা আহি আজি শাসকৰ মানে পদত অধিষ্ঠিত এগৰাকী ব্যক্তি গতিকে গোটেই প্ৰেক্ষাপটটো তেখেতে জানে আৰু এইখন অসম ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীৰ এক সমন্বয়ৰ ভূমি আৰু অসম সাহিত্যসভাই প্ৰতিটো নিয়ত প্ৰতিটো জাতি জনগোষ্ঠীৰ ভাষা সাংস্কৃতিক পৰম্পৰাক শ্ৰদ্ধা সহকাৰে আগবঢ়াই লৈ যোৱাৰ এক নিৰন্তৰ প্ৰয়াস কৰি আহিছে আমি অসম সাহিত্যৰ প্ৰাণ সম্পাদক হিচাপে আমি অধিষ্ঠিত হৈও আমি এই কথাটো ঘোষণা কৰিছিলোঁ যে আমি অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ যি ভাষা যি সাংস্কৃতিক পৰম্পৰা এই সাংস্কৃতিক পৰম্পৰাক আগবঢ়াই লৈ গৈ আমি জাতীয় জীৱন গঢ়াৰ আমি প্ৰয়াস কৰিম আৰু সেই মৰ্মে আমি বিভিন্ন কাৰ্যসূচী ইতিমধ্যে আমি ৰূপায়ণ কৰি আছোঁ আমি জনগোষ্ঠীয় সমাৰোহবিলাক পাতিছোঁ বা এইবাৰ বাৰপূজীয়া অধিৱেশনত আমি সাহিত্য সন্মিলন অনুষ্ঠিতকৰণৰ জৰিয়তে প্ৰতিটো জনগোষ্ঠীৰ ভাষাৰ আমি সভাপতি সম্পাদকসকলক মাতি তাত আমি এই সম্পৰ্কে আলোচনা কৰিছোঁ আৰু সেইকাৰণে আমি আজি এই সজাতি দলটো লৈ আমি আজি আহি আলোচনা কৰিলোঁ আৰু আলোচনা কৰি আমি কেইবাটাও দিশ আমি তেখেতৰ লগত আলোচনা কৰিছোঁ যেনে আমাৰ বি টি আৰত যিসকল আমাৰ ভূমিপুত্ৰ বছৰ বছৰ ধৰি জেনেৰেশ্যন আপোনাৰ পুৰুষানুক্ৰমে ইয়াতে আছে তেখেতসকলৰ যি ভূমিৰ যি ব্যৱস্থাপনা পত্তাৰ যি ব্যৱস্থাপনা সেইটো কৰিব লাগে দ্বিতীয় কথাটো হ'ল যে আমি মাধ্যমটো আমি জীয়াই ৰাখিব লাগিব ইয়াতে আমি বড়ো ভাষাৰ আমি সৰ্বত উন্নতি আমি বি টি আৰত আমি কামনা কৰোঁ তাৰ লগে লগে বড়ো ভাষাৰ লগে লগে অসমীয়া ভাষাৰো যাক আমি লিংগুৱা ফ্ৰাংকা বুলি আমি কৈছোঁ সংযোগী ভাষা বুলি কৈছোঁ গতিকে এই ভাষাটোৰ উৎকৰ্ষ সাধনো প্ৰতিগৰাকী ব্যক্তিৰ মানে দায়িত্ব হোৱা উচিত সেই প্ৰসংগটো আমি তেখেতৰ লগত কথা পাতিছোঁ আৰু আমাৰ ৰেচন কাৰ্ডৰ যি কিছু মানে ভুল মানে আমি কথা আমাক প্ৰতিনিধি সভাত উত্থাপন কৰিছিল গতিকে সেই কথাটো আমি কৰিছোঁ আৰু তাৰপিছত ৰেচন কাৰ্ডত কি পাইছিল ৰেচন কাৰ্ডত মানে বড়ো ভাষা আৰু ইংৰাজী ভাষাৰ ব্যৱহাৰ কৰি মানে বড়ো উদ্দোষিত মানুহখিনিক আৰু অসমীয়া ভাষাৰ ৰেচন কাৰ্ড অসমীয়া মানুহখিনিক দিয়াৰ যিটো কথা হৈছে আমি সেইটো কথা আমি কৈছোঁ যে ৰেচন কাৰ্ড অসমীয়া বড়ো দুয়োটা ভাষাতে একেখনতে হওক তেতিয়া আমাৰ তাৰ জৰিয়তে আমাৰ এটা এক ভাতৃত্ববোধ এক সমন্বয়ৰ ভাৱধাৰা আমাৰ গঢ় ল'ব কাৰণ এগৰাকী অসমীয়া ব্যক্তিয়ে যেতিয়া সেই ৰেচন কাৰ্ডখন পাব গতিকে সেই অসমীয়া ভাষাটোৰ লগতে তাত থকা বড়ো ভাষাটোৰো অধ্যয়ন আপোনা আপুনি হ'ব যেতিয়া চকুৰ আগত দেখি থাকিব বা এইটো দেখি থাকিব ঠিক তেনেকৈ বড়োভাষী ব্যক্তি এজনে যেতিয়া সেই ৰেচন কাৰ্ডখনত বড়ো অসমীয়া মানে ডুৱেল লেংগুৱেজত পাব তেতিয়া তেওঁ ভাষাটো আপোনা আপুনি মানে শিকি থাকিব বা হেৰি কৰি থাকিব আৰু সেইটোৱে আমাৰ এটা সমন্বয় সম্প্ৰীতি আমাৰ বাঢ়িব ঠিক তেনেকৈ আমাৰ যিবোৰ চৰকাৰী বেচৰকাৰী আমাৰ শিক্ষানুষ্ঠানেই হওক বা আন আন অনুষ্ঠানেই হওক যিবোৰ আমাৰ নামফলক সেই নামফলকবিলাকত আমাৰ বড়ো ভাষাৰ লগে লগে অসমীয়া ভাষাৰ ব্যৱহাৰটো এইটো সুনিশ্চিত কৰাটো আমি মানে বিচাৰিছোঁ আন্তৰিকতাৰে আমি বিচাৰিছোঁ তেখেতে কি ধৰণৰ তেখেতে গোটেই কথাটো তেখেতে যিখিনি কথা হৈছে অতি ব্যৱহাৰিক দিশেৰে কৈছে যে ইয়াৰ কাৰণে সকলো আমি আগবাঢ়ি আহিব লাগিব আমি সকলোৱে সকলোকে আমি আগভাগ ল'ব লাগিব গতিকে আজিৰ দিনতো আমাৰ যিটো ধৰক এই যিটো হীনমন্যতা সেই হীনমন্যতাটো আমি দূৰ কৰিব লাগিব কাৰণ আজি অসমীয়া ভাষাটো এটা নিৰ্দিষ্ট জাতি জনগোষ্ঠীৰ ভাষা নহয় আজি ধৰক বড়োসকলৰ বড়ো ভাষা ৰাভাসকলৰ ৰাভা ভাষা মিচিংসকলৰ মিচিং দেউৰীসকলৰ দেউৰী ভাষা গতিকে এই গোটেই সকলোখিনিক সংলগ্ন কৰাৰ কাৰণে অসমীয়া ভাষাটোৱে আজি ধাতৃভাষা হিচাপে আজি সকলো মানে সৰ্বত্ৰতে আজি বিৰাজ কৰিছে গতিকে কৈছে যে আজি আমি তেখেতৰ যিখিনি কথা ব্যৱহাৰিক কথা সেইখিনি যথেষ্ট ভাল কৈছে যে ইয়াৰ কাৰণে আমি বড়ো সাহিত্যসভা আপচুসকলৰ লগত আলোচনা কৰি এটা সুন্দৰ আমি প্ৰয়াস কৰিব লাগে আৰু আমি ইতিমধ্যে যিখিনি কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ সেই কথাবিলাকতো তেখেতে সন্তুষ্টি প্ৰকাশ কৰিছে কিন্তু আমাৰ যদি এই ধৰণৰ কিছু কথাত যদি আমি যদি একঘেয়ামী হৈ লাগি থাকোঁ তেতিয়াহ'লে কোনো ফালৰ পৰা মানে সফলতা আমি পাব নোৱাৰিম আৰু এইটো এটা শক্তিয়ে সদায় এই কথাটো চিন্তা কৰি আছে যে আমাৰ যদি এই ৰিজনটোৰ যদি ভাষা সংস্কৃতিত যদি ইয়াক যদি সংঘাত আনি দিব পাৰে হয় প্ৰশ্ন হৈছে যে বি টি আৰত কি অসমীয়া ভাষা এলাগি কৰি থকা হৈছে নেকি
বিটিআরত অসমীয়া ভাষাটো এলাগি বুলি ভাবাটো কথাটো মানে সঠিক কথা নহয় বুলি মই ভাবো। কারণ আজি আমি তেখেতৰ লগত যি কথা পাতিছোঁ, তেখেতৰ সমস্ত আমি ৰেলত কি কথা পাতিছোঁ, সুন্দৰকৈ আমি অসমীয়া ভাষাত কথা পাতিছোঁ, তেখেতে আমাৰ লগত অসমীয়া ভাষাত কথা পাতিছে। আজি গোটেই দিনটো আমি বিটিআরত আছোঁ, আমি অসমীয়া ভাষাতে কথা পাতি আছোঁ। গতিকে আমি ভাষাটোৰ যিটো ব্যৱহাৰ সেইটো আমি প্ৰত্যেকেই আগবঢ়াই লৈ যাবলৈ, আৰু যেতিয়া ভাষাটোৰ ব্যৱহাৰ থাকিব তাৰ লিখিত কথাটোতো আহিব, তাক কোনেও ৰোধ কৰিব নোৱাৰে। এইটো এটা মানে চিৰন্তন প্ৰয়াস। মই এগৰাকী ভাষাৰ সেই ভাৱনাটো অনাটোৱে ভুল। মই কৈছোঁ যে আমি যদি ক'ৰবাত এলাগি হৈছে তাক আমি সেই প্ৰক্ৰিয়াটো আমি নাইকিয়া কৰিব লাগিব, আৰু যিয়ে এলাগি কৰিব বিচাৰে তেওঁলোকক যদি আমি আস্থা বিশ্বাসত লৈ যদি আগবাঢ়োঁ, তেওঁলোকক যদি আমি এই দায়বদ্ধতাটো বুজাই দিওঁ, তেতিয়াহ'লে তেওঁলোকে নিশ্চিতভাৱে বুজিব যে আজি অসমীয়া ভাষাটোৰ পৰা কাৰ কি লাভ হৈছে। অসমীয়া ভাষাটো মই ক'লোৱে যে আজি এজন বড়ো ভাষী মানুহ, এজন ৰাভা ভাষী মানুহৰ লগত যেতিয়া কথা পাতিব, তেওঁ অসমীয়া ভাষাটোৰ লগত কথা পাতিব। যে এইটো কিন্তু তেওঁৰ এটা বড়ো ভাষাটো তেওঁৰ মাতৃভাষা, ৰাভা ব্যক্তিজনৰ ভাষাটো ৰাভা ভাষা, কিন্তু তেওঁলোকৰ মাজত যিটো কথোপকথন সেইটো অসমীয়া ভাষাত হৈছে। গতিকে সেইকাৰণে কৈছে যে প্ৰতিটো জাতি জনগোষ্ঠীৰ ভাষা, প্ৰতিটো জাতি জনগোষ্ঠীৰ সাংস্কৃতিক প্ৰবাহ ৰক্ষা কৰাৰ লগে লগে আমি অসমীয়া ভাষাটো ৰক্ষাৰ কাৰণে যদিও সকলোৱে বদ্ধপৰিকৰ হ'ব লাগিব, সেই কথাটোত আমি প্ৰত্যেকেই আমি আগবাঢ়ি আহিব লাগিব। অসম সাহিত্য সভাৰ প্ৰতিনিধি দলৰ টীমৰ লগত মই কথা পাতিছোঁ, মই তেখেতসকলক আদৰণি জনাইছোঁ। আৰু অসম সাহিত্য সভা অসমৰ এটা অতি সন্মান কৰিব, সন্মান কৰা, সন্মানজনক এটা সংগঠন হয়, এইটো এটা পেৰেণ্ট অৰ্গেনাইজেশ্যন হয়। চ' আমি তেখেতসকলক সদায় ৰেচপেক্ট কৰোঁ। তেখেতসকলে কেতবোৰ ইছ্যু আমাক জনাইছে, ইয়াৰ ভিতৰত অসমীয়া ভাষাক লৈও কথা কৈছে। আৰু বিটিআৰ অঞ্চলত অসমীয়া ভাষা, বড়ো ভাষা, যাৰ যাৰ মাতৃভাষা আছে, প্ৰত্যেকটো মাতৃভাষাই যিটো মৰ্যাদা পাইছে এইটো সদায় পাব। ইয়াত কাৰোবাৰ শংকা এটা থাকেই সদায়। এতিয়া বড়োৰো আমাৰ অসমৰ বিভিন্ন জেগাত এটা শংকা থাকে, ঠিক তেনেধৰণৰ অসমৰো অসমীয়া ভাষাৰো কিছুমানৰ শংকা থাকে। কিন্তু অসমীয়া ভাষাটো লেংগুৱে ফ্ৰাংকা হয়। তো ইয়াৰ কাৰণে বিটিআৰ অঞ্চলত মাত্ৰ নহয়, উত্তৰ পূৰ্বাঞ্চলৰ বহুত জেগাত অসমীয়া ভাষা মানে মানুহে বুজি পায়। গতিকে বিটিআৰ অঞ্চলতো অসমীয়া ভাষা এলাগি হোৱাৰ কোনো কথাই নাই। কিছুমানে কেতিয়াবা আৰু তেনেকুৱা এটা ইছ্যু বনায়, এইটোৰ কাৰণে কিছুমান দায়িত্বশীল সংগঠনবিলাকে অলপ শংকাত আহে আৰু কথা পাতিব লগা হয়।